মিয়াক আপুনি বেয়া নাপাব কিয়? মিয়াক কোনোবাই বেয়া পালে আমি মন বেজাৰ কৰোঁ। মনে মনে ভাবি থাকোঁতে মিয়া মুছলমান হোৱাৰ বাবে চাগে আমাক অমুছলমান লোকে বেয়া পায়। কিন্তু আমিবোৰে গহীন আৰু গভীৰভাৱে চিন্তা গৱেষণা কৰি নাচাওঁ যে আচলতে মিয়া মুছলমানক অমুছলমানে কিয় বেয়া পায়। সময় থাকোঁতে যদি আত্মসমালোচনা কৰা নহয় তেন্তে অনাগত দিনত মিয়া মুছলমানৰ ভৰিৰ তলুৱাৰ মাটি নোহোৱা হ'ব। আজি অমুছলমানৰ একাংশই মিয়া মুছলমানক বেয়া পায়, একাংশই মিয়াক ব্যংগ কৰে, তুচ্ছ তাচ্ছিল্য কৰে, ইটিকিং কৰিবলৈ নেৰে, হিংসা ঘৃণা তথা নিন্দা কৰে। কিন্তু কিয় তাৰ উত্তৰ বিচাৰি গুগল চাৰ্চ কৰিব নালাগে। মিয়া মুছলমানৰ কৰ্মকাণ্ডৰ ওপৰত এবাৰ চকু ফুৰাই চালে সেয়া পৰিপুষ্ট হৈ পৰিব। একাংশ মিয়া মুছলমানসকলে আজি জাতিটোক জহন্নামলৈ ঠেলি দিছে, সেই সেই লেইলেৰ পাত্ত কৰিছে, আনক সমালোচনা কৰাৰ পৰিৱেশ সৃষ্টি কৰিছে। একাংশ মিয়া লোকে অসমৰ অদূষিত পৰিৱেশ কলুষিত কৰাই নহয়, অসমৰ মান স্বাভিমান ভুলুণ্ঠিত কৰাত লাগি পৰিছে। শিক্ষা দীক্ষা পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি উদাসীন মিয়া মুছলমানৰ মাজত অনুশাসন বোলা বস্তুটোৱেই নাই। যাৰ যি মন গৈছে তাকেই কৰিছে, বাধা দিওঁতাও কোনো নাই। পাপ পুণ্যৰ হিচাপ নকৰি যিহকে ইচ্ছা তিহকে কৰিছে। এই সংক্ৰান্তত কোনো অমুছলমানে কিবা ক'লে তেওঁৰ ওপৰত সাম্প্ৰদায়িকতাবাদৰ অপবাদ লগোৱা হয়। কোৱা হয় মুছলমান হোৱাৰ বাবে অমুছলমানসকলে দেখিব নোৱাৰে তেওঁলোকক। আচলতে কথাটো তেনেকুৱা নহয়। কোনো অমুছলমানে মুছলমানক বেয়া নাপায়, যদি পায় তেন্তে তেওঁলোকৰ অবৈধ কৰ্মৰাজি আৰু চৰিত্ৰকহে পায়। মিয়া মুছলমানৰ মাজত অপৰাধ প্ৰৱণতা ইমানেই বেছি যে সেয়া বৰ্ণনা কৰিব পৰা টান। অন্য অপৰাধ অপকৰ্ম তথা অসামাজিক কাৰ্যকলাপৰ কথা নকলোৱেই যেনিবা। আজি একাংশ মুছলমান কিশোৰ যুৱকৰ মাজত ড্ৰাগছ আসক্তিৰ পৰিমাণ যি হাৰত বৃদ্ধি পাইছে সেয়া কাৰো অগোচৰ নহয়। ধন ঘটাৰ সহজ আহিলা হিচাপে একাংশই প্ৰাণঘাতী মাদক দ্ৰব্যৰ ব্যৱসায়ত ভৰি দি তেওঁলোকে নিজৰ লগতে সমগ্ৰ সমাজখনক ধ্বংসৰ কৰালৈ ঠেলি দিয়া নাইনে? যোৱা কেইটামান দিন ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইজন মুছলমান ব্যক্তি তথা যুৱকক ড্ৰাগছ সৰবৰাহৰ অপৰাধত অসম আৰক্ষীয়ে আটক কৰাৰ খবৰে সম্প্ৰতি মিয়া মুছলমানক জনমানসত লজ্জাত কৰাই নহয়, এই জাতিটোৰ কাৰণে অন্ধকাৰ ভৱিষ্যতৰ ইংগিত বহন কৰিছে। ইছলামে হাৰাম অৰ্থাৎ অবৈধ ঘোষণা কৰা ড্ৰাগছ সেৱন আৰু ব্যৱসায় কৰা লোকসকলৰ মাজত অধিকাংশই মিয়া মুছলমান। টিভি পেপাৰত যেতিয়া মিয়া মুছলমানৰ নাম প্ৰকাশ পায় তেতিয়া অমুছলমানে তেওঁলোকক বেয়া নাপায় ভালপোৱাৰ যুক্তি ক'ত? এতিয়াও সময় আছে। সম্প্ৰদায়টোৰ সচেতন ব্যক্তি, মুৰব্বী সমাজ, আলিম উলামা, শিক্ষিত যুৱক যুৱতী, বিভিন্ন NGO সংগঠন আদি ওলাই আহক আৰু সমাজ ধ্বংস কৰি মাৰাত্মক ড্ৰাগছ আসক্ত কিশোৰ যুৱকৰ লগতে ব্যৱসায়ীবোৰক মূল সুঁতিলৈ ঘূৰাই অনাৰ যৎপৰোনাস্তি চেষ্টা কৰক। ড্ৰাগছ আসক্ত ব্যক্তি বা ব্যৱসায়ীক যিহেতু সহজতে সৈমান কৰাব নোৱাৰি, সেয়ে আৰক্ষীৰ সহায় লৈ হ'লেও সমাজৰ পৰা এইবিধ ৰাগিয়াল দ্ৰব্যৰ ৰমৰমীয়া বেহা বেপাৰ, অবাধ প্ৰচলন আৰু ব্যৱসায় ৰোধ কৰা উচিত। তাৰোপৰি আৰক্ষীক লগত লৈ অসমৰ গাঁৱে ভূঞে নগৰে চহৰে মেল মিটিং পাতি প্ৰাণঘাতী ড্ৰাগছৰ বিৰুদ্ধে সজাগতা আনিবলৈ প্ৰয়াস কৰা উচিত। ইতিমধ্যে মাদক দ্ৰব্যৰ বিৰুদ্ধে অসম আৰক্ষীয়ে এক প্ৰকাৰ জেহাদ ঘোষণা কৰা পৰিলক্ষিত হৈছে। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো ড্ৰাগছৰ বিৰুদ্ধে অভিযান জোৰদাৰ কৰিবলৈ আৰক্ষী প্ৰশাসনক নিৰ্দেশ দিছে। মিয়া মুছলমানক বেয়া পোৱাৰ এনেকুৱা অনেক কাৰণ আছে যিটো আমি সকলোৱে জানো। অমুছলমানক সাম্প্ৰদায়িক বুলি দোষাৰোপ কৰাৰ আগতে নিজৰ মাজত আত্মসমালোচনা কৰা উচিত। আচলতে আমাক কিয় বেয়া পায় তাৰ কাৰণ বিচাৰ বিশ্লেষণ কৰি সমাধান সূত্ৰ ওলোৱাৰ যত্ন কৰা উচিত। জাগৃদৰ পৰা জুলহাছ আলী আহমেদৰ প্ৰতিবেদন, টাইমছ গুৱাহাটী। যদি অসমীয়াৰ পৰা ইংৰাজী আৰু ইংৰাজীৰ পৰা অসমীয়ালৈ অনুবাদ কৰিব পৰা নাই তেনেহ'লে আজিয়ে ডাউনলোড কৰক লুকাভাকু এপ।